Good evening everyone, good evening, welcome to Only Competition. কিছুমান ধুনিয়া কমেন্ট দেখি পাইছো মই ইয়াতে এটা তো প্ৰীতমৰ হয় স্যাৰ মোৰ ষ্টকত ইমান idioms and phrases হৈ ইটা সব পাহৰিছো so always remember আপুনি নলেজ যিমান হয় হিমান একত্ৰিত কৰিব পাৰে কিন্তু মেইনটো হল যে আপুনি যেটা টেস্ট দিব কিমানটা আপোনাৰ মুখস্থ থাকে কিমানটাৰ আপুনি আনসাৰ দিব পাৰে দ্যাট ইজ ইম্পৰ্টেন্ট ইটা আপুনি ভাবি আছে যে ইখিনিয়ে ইডিয়ামছ আমাৰ বহুত বেছি হৈ গল আপুনি জানেনে APSC ৰ যেটা আপুনি প্ৰিপেয়াৰ কৰিব গ্ৰেড 4 ৰ কথা কোৱা নাই যে CCE যি অকল ষ্টুডেন্টে APSC CCE ৰ কাৰণে প্ৰিপেয়াৰ কৰে হিয়তে SC ৰ কাৰণে 100টা 200টা ইডিয়াম মুখস্থ ৰাখে যে এনে ধৰণৰ সিচুৱেচনত যদি এসে আহে তো হেতু ইডিয়াম কোনটো লিখিম বা হেনে ধৰণৰ যদি কি কয় এসে আহে তো তাতে ইডিয়াম কোনটো লিখিব লাগিব সো সদায় সবুৰ কাৰণে কষ্ট নতুন নতুন থাকে তাৰ পিছত অবন্তিকা এতে লিখিছে স্যাৰ আজি ক্ৰাশ সমুখতে কোনটো ক্ৰাশৰ কথা কৈছা অবন্তিকা আমাৰ লগতো এবাৰ শেয়াৰ কৰা গুড ইভিনিং एवरीवन we will start with the session বেছি সময় নলম because আজি এনেও মই বহুতবাৰ ইউটিউবত আহিছো আপোনালোকৰ APSC গ্ৰেড 4 ৰ ডিসকাস কৰিলো এটা বহুত সোনকালে মই APSC গ্ৰেড 4 ৰ কাট অফ মার্কস টু এবাৰ ডিসকাস কৰিম আপোনাৰ লগত যে কিমান কাট অফ আপোনাৰ expect কৰিব পাৰে পেপাৰৰ পাৰে জাস্ট অলপ সময় লৈছো যি অকল ষ্টুডেন্ট আমাৰ লগত পেইড ব্যাচত আছিল বা যিহতে ফ্ৰীতে পঢ়ি আছিল ইউটিউবৰ পৰা পঢ়ি আছিল হিয়তক অকল মই সুধিছো যে আপুনি কিমান এক্সপেক্ট কৰি আছে আৰু তাৰে আগতে আমি পেপাৰ ডিসকাস কৰিব লাগিব তেতিয়া হিয়তে কাৰেক্ট আনসাৰ দেখি পাব যেটো মই জানো ম্যাক্সিমাম ষ্টুডেন্টে পেপাৰটো দি কিনি আনসাৰ কি লগত ম্যাচ নকৰে সো হেতুৰ কাৰণে আমি আইছো আমি আপোনাক ক্লাছটো দিছো ইটা আপুনি দেখি পাইছে আপোনাৰ আনসাৰটো কাৰেক্ট হয় নে নহয় সো এবাৰ যেটা মই গুটে ডেটাটো পাই যাম তাৰ পিছতে আপোনাৰ সমুখত আহিব পাৰিম যে কেনে ধৰণৰ কাট অফ আপুনি এক্সপেক্ট কৰিব পাৰে এনিৱেজ লেটস মুভ অন টু দা সেশন টু মুভ অন কৰা আগতে যি অকল ষ্টুডেন্ট আহিছা এবাৰ লাইক কৰি দিয়া আৰু সাবস্ক্ৰাইব কৰিবা অনলি কম্পিটিশন ক্ৰাশ এতিয়া এটা লৰাৰ বাপি মুভিং অন টু দা ফাৰ্স্ট কোৱেশ্চন বাই এণ্ড বাই মিন্স বাই এণ্ড বাই সো এটা ইডিয়মছ অকল ইডিয়মছ নকৰো ইডিয়মছ এণ্ড ফ্ৰেজেছ কৰিম বাই এণ্ড বাই মানে কি হয় আপোনালোকে হুধি থাকে নহয় স্যাৰ ADRE কেতে হ'ব ADRE কেতে হ'ব ADRE কেতে হ'ব সো ADRE কেতে হ'ব এটুক লাগি আমি বাই এণ্ড বাই টু কব পাৰো বাই এণ্ড বাই মানে হয় গ্ৰেজুৱেলি ইভেন্টুৱেলি মানে ইটা একদম ইমিডিয়েটলি আপোনাৰ পৰীক্ষা পাতি দিয়া নহয় অলপ সময়ৰ পিছত কিন্তু ইভেন্টুৱেলি আপুনি এই বস্তুটো পাব সো কাৰেক্ট আনসাৰ ইয়াৰে কি হ'ব লাগিব यस কাৰেক্ট আনসাৰ একদম কাৰেক্ট আপোনালোকে তো ইমান ধুনিয়াকে প্ৰীতম কৈ আছা তুমি পাহৰিছা কেনেকে আনসাৰটো দিলা কাৰেক্ট আনসাৰ কি হ'ব অপচন A moving on to the next question by courtesy of what do you mean by courtesy of I am here by courtesy of XYZ. So by courtesy of মানে হয় কাৰোবাৰ কনসিডারেশন কোনোবাই আপোনাৰ কনসিডারেশন কৰি দিছে হে কাৰণে আপুনি ইয়াতে থিয় আছে বা হে কাৰণে আপোনাৰ প্ৰজেক্টটো আগবাইছে হেতুৰ আমি কি বুলি কয় yes in that case আমি by courtesy of ক given or allowed by someone কোনোবাই আপোনাক দিছে বা কোনোবাই আপোনাক এলাউ কৰিছে কামটো কৰিবলৈ বা আপোনাৰ আগবাইবলৈ তেটা আপুনি ইউজ কৰিব পাৰে by courtesy of এবিলাক ফ্ৰেজেস যে আমি কৰি আছো these are not idioms এবিলাক হৈছে ফ্ৰেজেস এই ফ্ৰেজেস আপুনি যেটা স্পোকেন ইংলিশ স্টার্ট কৰিব নহয় স্পোকেন ইংলিশত আপুনি হে কৰিব পাৰে ইউজ কৰিব পাৰে by courtesy of Puneet Sir I am standing here right now in my ki koy this particular job or whatever it is theek hai moving on to the next question by fair means or foul eto ami almost ene dhornor eta joa kali classot koisilo by fair means or foul etor aru eta idiom ase by hook or by crook joa kali koisilo no by hook or by crook means the same দুইটাৰ মিনিং অলমোস্ট সেমে হয় বাই হুক অর বাই ক্রুক বাই ফেয়ার মিন্স অর ফাউল মানে সাকসেস লাগে হেতু অনেস্ট ওয়ে দিয়ে হক ডিসঅনেস্ট ওয়ে দিয়ে হক দ্যাট ডাজ নট ম্যাটার হেতু লিগাল হক ইললিগাল হক এবিলাকৰ আপোনাক ম্যাটার নকৰে সো দ্য কারেক্ট আনসার হ'ব ইন এনি ওয়ে অনেস্ট অর dishonest moving on to the next question by the same token now this is something new by the same token or meaning কি হ'ব
by the same token মানে প্ৰথম কামটো যেনে ধৰণে হৈছে সেকেন্ড কামটোও হেনে ধৰণে হ'ব হেনে ধৰণে বস্তুটো বুজাব লাগিলে আপুনি এটো ফ্ৰেজৰ ইউজ কৰিব পাৰে by the same token of by the same token মানে এৰ পাৰে বি আপুনি বাছেদি গৈছে সিৰ পাৰে ডিও আপুনি বাছেদি যাব লাগিব সো এই প্যাৰালেলিজম টু বুজাবলৈ আমি এই ফ্ৰেজটো ইউজ কৰো কাৰেক্ট আনসাৰ কি হ'ব লাগিব ইউজিং সেম কারেন্সি নহয় ডিফারেন্ট মেথডস নহয় অপোজিট এপ্ৰোচ নহয় সেম এপ্ৰোচ হ'ব ইন দা সেম ৱে ঠিক আছে যেনে ম্যাথছৰ আমি যেটা কোৱেশ্চন কৰো ক্লকৰ আপোনাক কোৱেশ্চন কোনোবাই বুজাই দিছে ক্লকৰ কোৱেশ্চন আপুনি যেটা বুজি পাইছে কি কয় থিওৰিটো বুজি পাইছে তাৰ পিছত কোৱেশ্চন কৰিব ধৰিব প্ৰথম কোৱেশ্চন কৰিলে যেনে প্ৰথম কোৱেশ্চন কৰিছে হেনে ধৰণে আপুনি সেকেন্ড কোৱেশ্চনটো কৰিব লাগিব এপ্ৰোচটো আপোনাৰ সেম হ'ব লাগিব হেতুৰ কাৰণে আমি কি ইউজ কৰিব পাৰো বাই দা টোকেন অফ বাই দা সেম টোকেন সৰি বাই দা sweat of one's bro bro মানে ভায়াকৰ bro নহয় এটো বি আৰু ও হয় এটো বি আৰু ডব্লিউ লেখা আছে by the sweat of one's bro কি হয় মিনিং গুড ইভিনিং স্যার হ্যালো দীপশিকা in the same way yes correct প্ৰীতম okay by the sweat of one's bro এটো আপুনি লিটাৰালি মুখস্থ কৰিব লব পাৰে যেটা আপুনি একদম মে জুনৰ মাহত ফিজিক্যাল ওয়ার্ক কেতেবা কৰিছে নেকি ফিজিক্যাল ওয়ার্ক যেটা কৰিব না প্ৰথম আপুনি কি কৰে নিজৰ sweatটো এনে ধৰণে নি ঘাম ওলাই না প্ৰথমে মুখত ঘাম ওলাই মানে কি কয় চকুত পৰিবলৈ গয় তেটা আপুনি কি কৰে তেটা আপুনি এনেকে নিজৰ sweatটো পেলাই দিয়ে বা মুভিজ আপুনি নিজে কৰা নাই যদি মুভিজত দেখিব হিৰো বিলাকে যেটা খুব ফাইটিং কৰে না তাৰ পিছত হিয়তে এনেকে দিয়ে ৰাইট সো আপোনাৰ যে মুখৰ sweatটো আছে বেছি ভাগ কোট ৰৈ যায় ব্ৰোথ আৰু তাৰ পিছত সিধা চকুত পৰিব সো হেতু আপুনি পৰিব নিদিয়ে হে কাৰণে এটু ইডিয়াম তাৰ পৰা আহিছে বাই দা sweat of one's bro মানে আপুনি ইমান ফিজিক্যাল এক্টিভিটি কৰিছে বা আপুনি ইমান কষ্ট কৰিছে যে আপোনাৰ sweatটো ব্ৰোক লাগি আহিছে আৰু তাৰ পৰা আপুনি এ কৰিছে সো কাৰেক্ট আনসাৰ কি হ'ব হাৰ্ড ওয়ার্ক এন্ড এফর্ট অপশন সি ইজ দ্য কারেক্ট আনসার সি এ দিছে না yes okay moving on to the next question call down call down or meaning কি হ'ব so call down or meaning হয় আপোনাক ম্যানেজারে কলে যে রিপোর্টটো বনাই আনা আপুনি রিপোর্টটো বনাইছে ঠিকই আছে কিন্তু গোটে যেটো রিপোর্ট কৈছিলে বনাবলে হেতু রিপোর্ট বনাই আনা নাই আৰু যি রিপোর্ট বনাই আনিছে হেতুটো বহুত বেছি মিস্টেক এটা বহুত স্টুডেন্টে ইয়াতে গুৱাহাটী হাইকোর্ট জেৰ কাৰণে পৰীক্ষা দিবলৈ গৈ আছে এবাৰ যদি আপোনাৰ ফাৰ্স্ট ফেজটো ক্লিয়াৰ হৈ যায় তাৰ পিছত সেকেন্ড ফেজ আহিব তাৰ পিছত থাৰ্ড ফেজ আহিব তাৰ পিছত আপোনাৰ চাকৰি আহিব চাকৰি লাগাৰ পিছত প্ৰথমবাৰ JAA জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এসিস্টেন্ট হয় আপুনি বহুত কিবা কিবি লিখিব লাগিব টাইপ কৰিব লাগিব হয় নে নহয় সো ইন দ্যাট কেস আপোনাৰ স্পেলিং মিস্টেক হৈ গল আপুনি কেসটো কিবা বেলেগ লিখি দিছে কিবা লিখিব লাগিছিল কিবা লিখি দিলে সো যেটা এইবিলাক মিস্টেক কৰিব আপোনাৰ যেটো সিনিয়ৰ হয় বা আপোনাৰ জুনিয়ৰ ম্যানেজাৰ হয় খুব গালি পাৰিব আপোনাক সো হে গালি পাৰাকে আমি কি বুলি ক কল ডাউন স্কোল্ড অর ৰেপ্ৰিমেন্ড অপশন বি ইজ দ্য কারেক্ট আনসার Scold a level. Yes, Farhan. Ekdam correct. Class lagana. Kone likhi se to? Deepika. Yes. Criticize kora. Yes. Criticize kora wo ami kobo paru. So call down mane hoy scold or reprimand someone severely. Khub beya ke gali pare. YouTube at আজি নহয় বহুত আগৰ পৰা এটা ভিডিও চলি আছে নহয় ব্যাংক অফ বৰোদাৰ এটা ম্যানেজাৰে খুব বেয়াকে গালি পাই আছিল যে কোনোবাই ভিডিও কৰি লৈছে সো হে বেয়াকে যেটা আপোনাক গালি পাৰিব তেতিয়া কল ডাউন বুলি কয় তাক ওকে call in question what do you mean by call in question call in question বুলিও কোৱা হয় call into question বুলিও কোৱা হয় যদি মই এটা এক্সাম্পল লিখিবলৈ যাও the evidence was called into question ডিটেকটিভ বা পুলিশে যেটো এভিডেন্স প্রভাইড কৰা হৈছে কোৰ্টৰ আগত ডিফেন্সে কি কৰিছে ডিফেন্সে কল্ড ইট ইনটু কোৱেশ্চন মানে চ্যালেঞ্জ কৰিছে যে এই এভিডেন্সটো মিছা হয় কাউন্টাৰফেট হয় বা হিয়তে কৈছে যে ডাউট আছে এইটো যেটো আপোনাৰ
এভিডেন্স দিয়া আছে এই এভিডেন্সৰ ওপৰত বহুতখিনি ডাউট আছে একদম সঠিক 100% আমি এটোৰ ওপৰত বিশ্বাস কৰি লব নোৱাৰো সো হেতুকে কি বুলি কোৱা হয় কল ইনটু কোৱেশ্চন তেতিয়া আমি ইউজ কৰিম কল ইনটু কোৱেশ্চন अगेन এইবিলাক যে শব্দ আমি ইউজ কৰি আছো these are not idioms মই আকৌ আপোনাক কৈ আছো these are all phrases এতিয়া লৈকে আমি এটাও ইডিয়াম দেখি পোৱা নাই হা এটা দুটা দেখি পাইছো এইটো কি কয় ফেয়াৰ এণ্ড ফাউল যেটো আছিলে হেতু এটা ইডিয়াম আছিলে বাকি সব আমাৰ হে হয় সো এতে কি হ'ব ask for clarification invite for interrogation challenge or dispute answer queries option C is the correct answer option C correct answer hobo yes moving on to the next question call off eto to sobe jane call off he called off his wedding so call off mane ki hoy কি hobo call off bapre iman gita ki koy deleted message je selima दीपशिखा फरहान सब मेसेज डिलीट কৰিছা HDFC बैंकर अच्छा ठीक है प्रीतम मानि লৈছো H2O আইছে আজিও বয়া বয়া anyways he called off his engagement she called off his engagement they called off their marriage কিবা এটা কাজিয়া লাগি গল oh wait আৰু এটা ইডিয়াম আমি এতে ইউজ কৰিবা পাৰো they got they got cold feet therefore they called off their wedding so cold feet or আমি আগতে ডিসকাস কৰিছিলো কি আছিল মিনিং called off or মানে কি হয় call off বা called off or meaning হয় cancel কৰি দিয়া cold feet মানে কি হয় নার্ভাস হৈ যোৱা রাইট সদায় আহিম ইটা আৰু ঠিক আছে স্যার phrasal verb লাগে বিয়া খোৱা cancel yes so the correct answer কি হয় cancel something option B is the correct answer moving on to the next question call on মানে কি হয় so call on দুটা মিনিং আছে এটা মিনিং তো হৈ গল আপুনি বেলেগ এজন মানুহৰ আপোনাৰ ক্লোজ হ'ব পাৰে আপুনি যাক চিনি পায় তেখেতৰ অফিসত গৈ লক কৰিবলৈ গৈছে বা তেখেতৰ ঘৰত লক কৰিবলৈ গৈছে ভিজিট কৰিবলৈ গৈছে তেটা আমি কল অন বুলি ক'ব পাৰো নহলে আপুনি কাৰোবাক ফোন কৰি মাতিছে বা ফোনত কিবা এটা ৰিকুৱেষ্ট কৰিছে কাৰোবাৰ ৰিকুৱেষ্ট কৰিছে যে মই এখেতৰ লগত কথা পাতিব খুজিছো সো হেতুকো আমি কল অন বুলি ক সো देयरफॉर करेक्ट आंसर কি হ'ব ऑप्शन ए पे अ विजिट टू समवन ठीक है ऑप्शन ए पे अ विजिट टू समवन सी মই কৈছো দুইটা আপোনাৰ মিনিং থাকে এটাটো হল पे अ विजिट टू समवन এটা হল ইট অলসো মিন্স টু ৰিকুৱেষ্ট समवन টু স্পিক অর অ্যাক্ট যে আপুনি কথা পাতক আপুনি অ্যাক্ট কৰক এই বস্তুটোৰ ওপৰত আপুনি যদি একো নকয় তেন্তে নহব সো হেতুক আমি কি বুলি ক কল অন বুলি ক Okay. Call the shots. Call the shots. She is the boss because she called the shots. কোনটো কাম কেনে ধৰণে হ'ব লাগে যিটো মানুহে আপোনাক কয় হে মানুহে কৰিব পাৰে কল দ্য শটস ৰাইট মানে জনে আপোনাক কন্ট্ৰোল কৰি আছে বা জনে জিতু মানুহ আপোনাৰ ইনচাৰ্জ হয় চাৰ্জ যাৰ ওপৰত আছে তাক আমি কি বুলি ক বস বুলি ক আৰু তেখেতে আপোনাৰ কল দ্য শটস কৰিব পাৰে ৰাইট তেখেতে আপোনাক অৰ্ডাৰ দিব পাৰে শটস মানে কি হল এতে লিটাৰেল গুলি মাৰা বুলি নহয় আমি কিহৰ কথা পাতি আছো অৰ্ডাৰৰ কথা পাতি আছো সো কল দ্য শটস মানে জনে আপোনাক অৰ্ডাৰ দি আছে কারেক্ট आंसर কি হ'ব অপশন ডি মুভিং অন টু দ্য নেক্সট কোৱেশ্চন কল আপন ফর্মালি যেটা আপোনাক রিকোয়েস্ট কৰা হ'ব যে প্লিজ এই কামটো কৰি দিয়া
প্লিজ হে কামটো কৰি দিয়া ইন দ্যাট কেছ আমি কি ইউজ কৰো ইন দ্যাট কেছ আমি বি ইন কন্ট্ৰোল অৰ ইয়েছ কাৰেক্ট কি কৈ আছিলো মই ইয়েছ formally যেতিয়া আপোনাক কোৱা হয় order or request someone to do something in that particular case আমি কি ইউজ কৰো call upon stageত মাতা হয় নহয় now I call upon our chief guest to say 2 words of motivation so তেখেতে আহিব 1 ঘন্টা লম্বা স্পিচ দি যায় হয় না নহয় আমি স্কুল বিলাকত থাকো না স্কুল বিলাকত বেলেগ স্কুলৰ প্ৰিন্সিপাল আহে বা এজন IAS IPS অফিচাৰ আহে এদিনৰ কাৰণে বা ইনস্পেকচনৰ কাৰণে যেটা অ্যাসেম্বলি আমাৰ হয় আমি তো ৰোডত থিয়া হৈ আছো তাৰ পিছত আপোনাৰ টিচাৰে বা আপোনাৰ প্ৰিন্সিপালে ক'ব now I call upon XYZ to come and give 2 words of motivation ইফালে আপোনাৰ গোটে এনাৰ্জি ডাউন হৈ গৈছে ৰোডত থিয়া হৈ কিন্তু দুটা শব্দ আপুনি শুনিবই লাগিব তেখেতৰ গোটে 1 ঘন্টা স্পিচ দি যায় সো কল আপন মানে কি হয় ৰিকুৱেষ্ট কৰাও হয় অৰ্ডাৰ কৰাও হয় ফৰ অ্যাকশন অৰ অ্যাসিস্টেন্স ওকে মুভিং অন টু দ্য নেক্সট কোৱেশ্চন কল্ড ফৰ boring speech সদায় অৰ্ডাৰ নহয় কেতিয়াবা ৰিকুৱেষ্টও হয় ফৰহান I called for the mechanic মোৰ গাড়ী ৰাস্তাৰ মাজতে বেয়া হৈ গল মই মেকানিকক মাতিছো যেটা আৰ্জেন্সিত আপুনি কাবাক মাতি দিয়ে বা নেসেসিটি আছে ডিমান্ড আছে হেতুৰ কাৰণে আপুনি কাবাক মাতি দিয়ে তা কোৱা হয় called for so required or asked for something option B is the correct answer here option B আপোনাৰ correct answer হ'ব when a situation calls for an action it requires or necessitates it came out of his shell so going into shell বুলিও এটা idiom আছে আৰু came out of his shell বুলিও এটা idiom আছে now what do you mean by came out of his shell so দুইটা প্ৰকাৰৰ মানুহ আছে এটো worldত এটা হৈছে introvert এটা হৈছে extrovert আপোনালোক কেনে ধৰণৰ মানুহ হয় ইন্ট্ৰোভাৰ্ট গ্ৰেগাৰিয়াস আপোনালোক কেনে ধৰণৰ মানুহ হয় ইন্ট্ৰোভাৰ্ট হয় নে এক্সট্ৰোভাৰ্ট হয় হোৱাট আৰ ইউ আপুনি কি হয় ইন্ট্ৰোভাৰ্ট নে এক্সট্ৰোভাৰ্ট মই ইন্ট্ৰোভাৰ্টো হয় কিছুমান সিচুৱেশনত আৰু এক্সট্ৰোভাৰ্টো হয় কিছুমান সিচুৱেশন নাও যেটা আপুনি ইন্ট্ৰোভাৰ্ট হয় কিন্তু আপোনাৰ এনভায়ৰনমেন্টটো ইমান ধুনিয়া আপোনাক ইমান ধুনিয়াকে প্ৰেম কৰি মাতিছে আপোনাক কৈছে কি ধুনিয়া প্লিজ আমাৰ লগত কথা পাতা আমাৰ লগত সোশ্যাল হোৱা সো যেটা আপুনি নিজৰ শেলটো এৰি বাহিৰ ওলাইছে হিয়তৰ লগত কথা পাতিছে হেতুকে কোৱা হয় কেম আউট অফ হিজ শেল মানে এমাৰ্জ ফ্ৰম বিল্ডিংছ নহয় ৰিমেইন উইথড্ৰন নহয় লেফট হোম নহয় became more sociable মানে পাৰ্টিটোত সবুৰ লগত কথা পাতিছে সবুৰ লগত সোশ্যাল হৈছে তাক আমি কি বুলি কওঁ কেম আউট অফ হিজ আচ্ছা এতে কি আছে এম্বিভাৰ্ট বুলি কৈছে মাৰ্কোয়ে গায়ত্ৰী ইন্ট্ৰোভাৰ্ট প্ৰীতম ইন্ট্ৰোভাৰ্ট H2O ইন্ট্ৰোভাৰ্ট দীপিকা ইন্ট্ৰোভাৰ্ট ময় এমবি ফৰহানে কৈছে সো পাঁচটা ষ্টুডেন্টে আছে নেকি বাকি ৰাশিদুল নবজ্যোতি পল্লবী H2O তে ইন্ট্ৰোভাৰ্ট বুলি লিখি দিছে বাকি একো আনসার না 20 টা স্টুডেন্টে চাই আছে আপুনি গমে না পায় নেকি আপুনি ইন্ট্ৰোভাৰ্ট হয় নে এক্সট্ৰোভাৰ্ট হয় এনিৱেজ আপুনি যদি কব খোজা না তেন্তে মই ফোর্স নকৰো বাৰু মুভিং অন টু দ্য নেক্সট কোৱেশ্চন কেম আপ ইন ডিসকাশন মিন্স হোৱাট আপোনাৰ বেস্ট ফ্ৰেন্ডে কৈছে যে প্লিজ মোৰ বিয়া কথাটো নহয় অফিসত কাৰোবাক নকবি কিন্তু আপুনি যেনে ধৰণৰ মানুহ আপুনি স্পিল দ্য বিনস কৰি দিছে সো যেটা স্পিল দ্য বিনস কৰি দিছে আপোনাৰ বেস্ট ফ্ৰেন্ডে আপোনাক সুধিলে যে কেনে ধৰণে সবে গম পালে মোৰ বিয়া কথাটো তেতা আপুনি কি কব যে ইট কেম আপ ডিউৰিং দ্য মিটিং বা ইট কেম আপ ডিউৰিং দ্য ডিসকাশন সো হোৱাট শুড বি দ্য আনসাৰ নোট কৰি আছো স্যাৰ মই নাজানো ওকে was raised or mentioned yes so came up মানে কিবা এটা কথা পাতি আছিলো মাজতে তোমাৰ কথাটো ওলাই গল আৰু তোমাৰ কথা ওলোৱাতে মই বিয়াৰ কথাটো কৈ দিলো সো হেতু কেম আপ হৈ গল ঠিক আছে সো the correct answer is option A. can't cut the mustard ধুনিয়া কোৱেশ্চন can't cut the mustard কি হয় ইয়াৰ মিনিং
কাট দ্য মাষ্টাৰ্ড আমি পঢ়িছিলো নহয় কান্ট কাট দ্য মাষ্টাৰ্ড মানে কি হ'ব So jitu job apunak dia hoise jitu project apunak koise koribole apunar tat proper skill nai he bostu tu koribole so he karone apuni job tu dhuniya ke koriba pa na perfectly koriba pa na hetu ke koa hoy can't cut the mustard now cut the mustard tu ami agote pohisu kone kobu cut the mustard er meaning tu ki asile cut the mustard er meaning ki asile ha etur answer apuna correct option b koi ase unable to do a job adequately correct mani luisu cut the mustard ami agote koisu etu class ote koisu idioms and phrases or ki hoy meaning kone kobo muk to be successful okay able to everything buja nai hoy do a work properly adequately na farhan hetu to ma gom palo moi etur kotha hodisu cut the mustard so beleg answer dekhi pai aso well mane monot nai apuna lokor google kori ase hobo kori lok search kori lok moving on to the next question cap in hand or meaning ki hoy able to do everything ठीक है able to do thing precisely was the meaning of cut the mustard যদি আপোনাক যেটো কাম দিয়া হৈছে হেতু একদম জেনে ধৰণৰ স্কিল লাগে হেতু স্কিলৰ লগত আপুনি কৈছে পারফেক্টলি কৈছে তাক cut the mustard বুলি কোৱা আছিল anyways coming back to this cap in hand না আপুনি যদি হলিউড মুভি কেতেবা চাইছে হলিউড মুভিত আপুনি দেখি পাব পুলিশ অফিসাৰ বিলাকে যেটা চাৰ্চত হুমাই নহয় হিহতে নিজৰ টুপিটো কি কৰি দিয়ে অটৰাই দিয়ে বা আৰ্মি অফিসাৰ্স বিলাককো দেখি পাব যেটা হিহতৰ কি কয় কোনোবা কমৰেড শহীদ হৈ আহিছে right in that particular case হিহতে কি কৰে নিজৰ ক্যাপটো অটৰাই দিয়ে বা হিহততকে কোনোবা সিনিয়ৰ আহিছে হিহতে কি কৰে ক্যাপটো অটৰাই দিয়ে বা সেলিউট কৰি দিয়ে so therefore cap in hand মানে কি হয় ইয়াৰ পৰা আপোনাৰ কি কয় ফ্ৰেজটো আহিছে cap in hand মানে হয় in a respectful manner বা in a respectful way right নিজৰ ৰেসপেক্ট টু যেটা আপুনি শো কৰিব খুজিছে হেতুকে কোৱা হয় skillful কৰিব কব পাৰি yes humble respect কোনে লিখিছে তো humble respect yes Deepika correct so cap in hand means approaching in a respectful manner humble manner when asking for something কেতেবা কিবা খুজিব লাগিলে please can you do this for me sir so হেতুৰ কাৰণে cap to অটৰাই দিয়া হৈছে moving on to the next question capital punishment etu to apuni jodi polity okomano pohise tente etur meaning apuni gom pai capital punishment mane ki hoy ita saba eta polity aru economics ot mix nokoibo apuni bhabibo capital economics ot ematro ritika mame pohai goise capital mane to paisa hoy so capital punishment mane hobo poisar karone apunak punishment dia hoise hene dhoroner punishment hole चलो बाकी मैं नकौ बारू एनीवेज कैपिटल पनिशमेंटर मीनिंग की फाइनेंशियल पेनल्टीज নহয় मेजर सिटीज लॉ माने स्टेट और कैपिटल और लॉ बिलाकर কথা পাতি আছো নহয় সিভিয়ার ফাইন্स হবো পারে বাট নট সো মাচ ইট ইজ ডেথ সেন্টেন্স মই বহুত বার আপোনাক কৈছো जिमान कंट्री वर्ल्डत আছে বহুত কম कंट्रीज আছে যত আপোনাৰ ক্যাপিটাল পানিশমেন্ট আপুনি দেখি পাব তাৰে ভিতৰত এটা कंट्री আমাৰো হয় ইন্ডিয়া তো ক্যাপিটাল পানিশমেন্ট আপুনি দেখি পায় হেনে ধৰণে ইউনাইটেড স্টেটছতো আপুনি ক্যাপিটাল পানিশমেন্ট দেখি পায় মানে ডেথ সেন্টেন্স মুভিং অন টু দ্য নেক্সট কোয়েশ্চন ক্যারি অন প্লিজ ক্যারি অন okay this is a very important spoken english phrase de kiyo moi important koisu apunak aji noy eta moi trick ko
যেতিয়া কেতিয়াবা আপুনি নহয় ফৰ্মেল ডিনাৰত বহি থাকিব নহয় আৰু আপোনাক খানা খোৱা হৈ গৈছে ইটা ফৰ্মেল ডিনাৰ বিলাকত নহয় আপুনি এই নহয় প্লেটটো এৰি গুচি গৈছে হৈ গৈছে মূৰটো হৈ গৈছে নহয় আপুনি নহয় দুটা কাম কৰিব পাৰে ইয়াতো আপুনি বেলেগ মানুহ বিলাকে জনে খাই আছে হিহঁতৰ কাৰণে ৰখি থাকিব লাগিব টেবলত আপুনিও বহি থাকিব লাগিব নহলে আপুনি যদি এক্সকিউজ লব খুজিছে বা আপুনি তাৰ পৰা উঠি যাব খুজিছে আপুনি ক'ব পাৰে এক্সকিউজ মি প্লিজ ক্যাৰি অন আপোনালোক যি কৰি আছে হে কৰি থাকক মোৰ হৈ গৈছে মই ইয়াৰ পৰা অলপমান অটৰাই যাওঁ সো এটু আপোনাৰ স্পোকেন ইংলিশৰ ফ্ৰেজ হয় আপুনি পাৰ্টি বিলাক ফৰ্মেল পাৰ্টি ইটাতো গভৰ্নমেন্ট চাকৰি আপুনি পাব সো গভৰ্নমেন্ট চাকৰিত যেটা আপুনি ফৰ্মেল ডিনাৰত যাব তেতে এই বস্তুবোৰ ইউজ কৰিব পাৰে সবে আপোনাৰ পাৰে ইমপ্ৰেস হৈ যাব সো ক্যাৰি অন মানে হয় কন্টিনিউ ডুইং সামথিং কয় নহয় প্লিজ ক্যাৰি অন আপুনি ডিনাৰ কৰি আছে আপুনি কৰি থাকক মোৰ হৈ গৈছে মই উঠি যাওঁ ৰাইট সো হেতুকে ৰেসপেক্টফুল ৱেট আপুনি এনেকে ক'ব পাৰে মুভিং অন টু দ্য নেক্সট কোৱেশ্চন carry out they carried out the mission perfectly so carry out মানে কি হয় বাহিৰত লৈ যোৱা উঠাই কিনি এটু বোৰিং হয় কি বোৰিং হয় excuse me carry on মই এটু ইউজ কৰিম নহয় নহয় তাতে carry on কেনেকে ইউজ কৰিব আপুনি মই বুজা নাই প্ৰীতম so carry out he carried out the execution আগৰ মুভিজ বিলাক যদি আপুনি চাই তাতে কয় নহয় এই মিশনটো কোনে ক্যাৰি আউট কৰিছে বা আৰ্মি মুভিজ বিলাকত আপুনি দেখি পাব যে এই মিশনটো কোনে ক্যাৰি আউট কৰিছে ক্যাৰি আউট কৰা মানে হয় কমপ্লিট কৰা বা এক্সিকিউট কৰা ৰাইট যিটো বস্তু 100% আপুনি কমপ্লিট কৰি দিয়ে তাক কোৱা হয় ক্যাৰি আউট ক্যাৰি দ্য বল পঢ়িব জানিলে সব ভাল লাগে স্যার সো ক্যারি দ্য বল মানে কি হয় ক্রিকেটৰ এটা এক্সাম্পল লন যেহেতু মোৰ ফেভাৰিট গেম ক্রিকেট হয় যেটা ব্যাটসম্যানে বলটো উৰাই দিয়ে আৰু এজন মানুহে বলৰ তলত ৰৈ থাকে তাৰ ওপৰত কি আছে গোটে টিমৰ আশাটো বহি আছে হে আশাৰ কাৰণে তাৰ ওপৰত ৰেসপন্সিবিলিটিটো বাঢ়ি যায় দ্যাট মিন্স যাৰ তাত বলটো আছে তাৰ তাত ৰেসপন্সিবিলিটিটো বাঢ়ি গল হয় নে নহয় সো देयरफॉर ক্যাৰি দ্য বল মানে যাৰ তাত বল আছে হে মানুহজন ইম্পৰ্টেন্ট হ'ব কিয় ইম্পৰ্টেন্ট হ'ব বিকজ তাৰ তাত ৰেসপন্সিবিলিটি আছে দ্যাট মিন্স এতে হ'ব লাগে বি ইন চাৰ্জ ক্যাৰি দ্য বল মানে জনে ইনচাৰ্জ হয় যাৰ তাত ৰেসপন্সিবিলিটি আছে ইয়েস to be in charge take responsibility or take lead in accomplishing something apuni T20 World Cup Surya Kumar last yes correct Marco ekdam correct dhuniya carry the can carry the can মানে carry the can মানে হয় again আপুনি ৰেসপন্সিবিলিটি টু লৈছে কিহৰ কাৰণে যেটো মিস্টেক আপুনি কৰিছে ৰাইট যেটো ভুল আপুনি কৰিছে হে ভুলৰ যেটা আপুনি ৰেসপন্সিবিলিটি টু লব হেতুকে কোৱা হয় carry the can moving on to the next question carry the day carry the day meaning কি হ'ব অপশন বি বুলি কৈছে বি নহয় অপশন সি কৈছে ৰিনিতিয়ে সৰি মাৰ্কয়ে সি বুলি কৈছে গায়ত্ৰী CH2OC yes perfect so কি আছিল কোৱেশ্চন carry the day মানে হয় যে এই মাত্ৰ মাৰ্কয়ে যেটো এক্সাম্পল দিছে সূৰ্য কুমাৰ যাদৱে T20 ওয়াৰ্ল্ড কাপত ক্যাচ টু যে ধৰিছিলে হেতৰ কাৰণে গোটে টিমৰ ভিক্টৰি হৈ গল
So carry the day মানে হয় যেটা আপুনি winner হৈ যায় বা victory lap আপুনি লব ধৰে victory আপোনাৰ তাত আহি যায় success আপুনি পায় হেতুকে কোৱা হয় carry weight become the winner yes Salima নহয় আপোনাৰ নাম Silima নে Salima মোক এবাৰ কৈ দিব দে মই pronounce wrong কৰিব পাৰো carry the weight so carry the weight a phrase to আহিছে goldৰ পৰা gold যিমান important হয় হিমান বেছি তাৰ ওজনো আছে থাকে কয় নহয় ওজন থকা বস্তু আপুনি যেটা কথা কবলৈ যায় ওজন থকা কথা কব লাগে সো ওজন থকা কথা মানে কি হয় আপুনি কি weight লগাই দিব নেকি কথাত নহয় না সো ওজন থকা কথা মানে হয় important right যেটা আপুনি important বা influential থিংৰ কথা পাতে বা হৈ যায় হেতুক আমি carry weight বুলি কম this person carries weight মানে important হয় influential হয় or have authority right moving on to some next question carve out a niche Silima okay আপুনি যদি ইনষ্টাগ্ৰামত যায় ন আজিকালি বহুত গিটা ৰীল ফেমাস হৈ আছে যে মোৰ নিশ এ হয় মোৰ নিশ হে হয় ইয়াৰে আগত আপুনি বুজিব লাগিব নিশ শব্দটো কি হিন্দীৰ নিচ নহয় ৰে এটো নিশ শব্দ দিস ইজ আই থিংক ফ্ৰেঞ্চ দিস ওয়ার্ড ইজ ফ্রেঞ্চ সো নিশ মানে আমি কি বুলি কব পাৰো নিশ মানে আপোনাৰ ফিল্ড কি what field you are looking for more field hoy teaching more field hoy মই ইনষ্টাগ্ৰামত মেকআপ মানুহবিলাকক বুজাই দিও বা more field hoy মই কি কয় ডান্স কৰি দেখুৱা মোৰ ডান্স টু খুব ভাল হেতু হল আপোনাৰ নিশ ঠিক আছে carve out a niche মানে কি হ'ব carve out যে আপুনি নতুনকে এটা বস্তু স্টার্ট কৰিছে বা নতুনকে এটা বস্তু ডেভেলপ কৰিছে সো देयरफॉर আপুনি নতুনকে যেটা নিজৰ ভিতৰত স্কিল এটা ডেভেলপ কৰিব পজিশন নিজৰ কাৰণে আনিব ডেভেলপ আ স্পেসিফিক পজিশন ফৰ oneself হেতুকে কোৱা হয় carve out a niche to develop establish specific position for oneself especially in business or career কৈছো নহয় ইনষ্টাগ্ৰামৰ যে এক্সাম্পল লৈছিলো okay moving on to the next question cash strapped describes someone who is cash strapped animal or niche থাকে বুজা নাই মই দীপিকা Now cash strapped বুলি ভাবিলে আপুনি ভাবিব যে পইচা তাৰ গাত একদম বান্ধি থৈছে স্ট্র্যাপ কৰা মানে কি বান্ধি বেল্ট টু বান্ধি লোৱা স্ট্র্যাপিং দ্য বেল্ট বুলি কয় না আপুনি ভাবিব পইচা একদম বান্ধি লৈছে সো বহুত পইচা থাকা হ'ব পাৰে বহুত পইচাৰ লগত আমি আৰু এটা ইডিয়াম কি কয় ফ্ৰেজ পঢ়িছিলো ডিপ পকেটস সো ডিপ পকেটছৰ লগত সিনোনিম হয় জানো নহয় cash strapped মানে হয় যে আপোনাৰ তাত পইচা নাই একদম পইচা নাই খৰচ কৰিবলৈ impoverished or short of money option A is the correct answer moving on to the next question cast a slur upon so cast a slur upon বেয়া কথা কোৱা আৰু cast a slur upon কাৰোবাৰ কাৰণে আপুনি বেয়া ৰিমাৰ্ক কৈছে হেজন টিচাৰ একো পঢ়ব নাজানে আপুনি হেজন টিচাৰৰ পঢ়িছে পঢ়া নাই হেবিলাক বাদ দিয়ক আপুনি হেজন টিচাৰৰ ওপৰত এটা বেয়া ৰিমাৰ্ক যে দিলে হে বেয়া ৰিমাৰ্ক বা ডিসপার্জিং ৰিমাৰ্ক যেটো কোৱা হয় হেতুকে আমি কি বুলি ক cast a slur upon মানে making a damaging remark option C is the correct answer C দিছে নে Yes, option C this answer to correct. Option C is the correct answer. Cast a slur upon means to make damaging or disparaging remark about someone, to defame or insult. আজিকালি পলিটিক্যাল সিনারিওত আমি দেখি পাও বহুত বেছি ডিফেমেশন কেস কৰি দিয়া হয় ডিফেমেশন হে কাৰণে বহুত মানুহে ইউটিউবত এটা নিজৰ নিউজ যেটো একদম অৰিজিনাল নিউজ হয় এই নিউজটো দিবা ভয় কৰে বিকজ ডাঙৰ মানুহে তো নিজৰ লয়াৰ আনি দিব আমাৰ তোমাৰ তাত তো লয়াৰ এনে ধৰণে বহি থাকা নাই আমাৰ তাত ইমান পইচাও নাই যে এটা লয়াৰ আমি এংগেজ কৰিব পাৰো ৰাইট সো देयरफॉर
ডিফেমেশনৰ পাৰে সবে ভয় কৰে যে এই মানুহজনৰ ওপৰত যি কথা মই কৈ আছো ফ্যাক্টৰ ওপৰত কৈ আছো নে কোৱা নাই হেতু বহুত বেছি ৰিসাৰ্চ কৰিব লাগিব নহলে ডিফেমেশনৰ কেছটো দি দিব যে আপুনি তেখেতৰ বেয়াকে কৈছে হেতু একো প্ৰুফ কৰা নাই সো হেতুৱে হয় আপোনাৰ কি কাষ্ট এ স্লাৰ আপন কাষ্ট এসাইড পইচাৰ ফ্ৰেজেছৰ লগত স্লাইচৰ এড আহিছে So cast aside এটো বহুত সিম্পল cast aside যেটো আপুনি সাইড কৰি থৈ দিছে যেটো আপুনি ইউজ কৰিবলৈ খোজা নাই যেনে লাগান মুভিটো আপুনি মনত আছে নে লাগানত হিয়তৰ 10টা মানুহৰ টিম হৈ গৈছিল কিন্তু 11th প্লেয়াৰ পোৱা নাই তাৰ পিছত হিয়তে কাক বিচাৰি পালে তাৰ পিছত আমিৰ খানে বিচাৰি পালে কাচৰাক যেটা কাচৰাক টিমত আনিব খুজিলে তেটা সৰপঞ্চে কি কৈছে নহয় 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 ই নিচি জাতৰ হয় সো এৰ কাষ্টটো আমাৰ লগত নিমিলে সো আমি এক লব নোৱাৰো টিমক কাষ্ট এসাইড কৰি দিয়া হৈছে লিটাৰেলি আৰু ফিগাৰেটিভলি হেতু কাষ্ট আৰু এটু কাষ্টৰ মাজত পাৰ্থক্য আছে কাষ্ট এসাইড মানে আপুনি সাইড কৰি থৈ দিয়া জিতু কাষ্টৰ মই কথা পাতিছো দ্যাট ইজ সামথিং এলস মই জাস্ট এক্সাম্পল এটা দিছো সো কাচৰা গোটে গাঁৱে কি কৰিছে কাষ্ট এসাইড কৰি দিছে CAST এসাইড কৰি দিছে বিকজ তাৰ কাষ্টটো লো হয় কিন্তু পিছত আমিৰ খানে কি কৰিছে আমিৰ খানে কৈছে নহয় তাৰ স্পিনটো কি ধুনিয়া স্পিনৰ কাৰণে হিয়তে জিকি যায় কাচৰাৰ কাৰণে হিয়তে জিকি যায় সো কাষ্ট এসাইড মানে কি হয় what do you mean by caste aside কি হ'ব it is option D reject or discard moving on to the next question cast someone adrift so cast someone adrift sometimes apuni moi ami sobe a situationer pare hoya hu for example পরীক্ষা দিলু পরীক্ষার রিজাল্ট আহিলে রিজাল্টৰ আমাৰ নহল একদম ভাবিব নোৱাৰো এটা কি কৰো লাইফত এটা কি কৰো রাইট কোনো গাইড কৰিবলৈ নাই কোনো সাপোর্ট কৰিবলৈ নাই সো হেতুৱে কোৱা হয় আপোনাৰ কাষ্ট সামওয়ান এড্ৰিট মানে লিভ সামওয়ান without any purpose without any guidance without any support tak koa hoy cast someone adrift okay this comes from a nautical imaginary of setting a boat adrift without anchor or direction mane ma bujai diu ki lekha ase line tot jeta apuni saba sir majot jodi apuni boat tu rakhoba lage tente ba ship tu rakhoba lage tente anchor he কোৱা হয় এংকাৰটো পেলাই দিয়ে এংকাৰৰ ওয়েটৰ কাৰণে বোটটো এটা পজিশনতে ৰখি থাকে সায়েন্স যদি আপুনি পঢ়িছে তেন্তে আপুনি দেখি পাব এটো ফিজিক্সৰ কোৱেশ্চন থাকে যে কোনটো এংগলত আপোনাৰ এংকাৰটো থাকিব এংকাৰ কিটাও সিধা না যায় যেহেতু পানী দিয়া আছে আৰু বোটৰ ফোৰ্স থাকে হে কাৰণে এংকাৰটো এনেকে আপোনাৰ লাগি থাকে আৰু সায়েন্সত বা ম্যাথছত আপোনাৰ কোৱেশ্চন হুদে যে এই এংগলটো কি হ'ব কোনটো এংগলত কৰা হয় এনিৱেজ cast someone adrift nautical imaginary of setting a boat adrift without anchor মানে বোটটো আপুনি এই দিছে এংকৰো দিয়া নাই আৰু তাৰ সেলো দিয়া নাই যত হি ধৰ লগত গৈ আছে একো সাপোর্ট একো গাইডেন্স দিয়া হোৱা নাই কম্পাস আকো কৈ দিয়া হোৱা নাই so therefore moving to the next question casting pearls before swine মানে কি গাহৰি so casting pearls before swine almost यारे मीनिंग এটা হিন্দি কাহাৱতৰ লগত আছে ভ্যাস के आगे बीन बजाना মানে আপুনি যদি গৰুৰ আগত বা মূৰ আগত কি কয় ভাল এডভাইস কিবা কৈ থাকে হিয়তে কিবা বুজি পাব নেকি বুজি না পায় হেনে ধৰণে যদি আপুনি ধুনিয়া ভ্যালুয়েবল বস্তু ভ্যালুয়েবল কথা গাহৰিৰ আগত থৈ দিয়ে তাৰে ভ্যালুটো গাহৰিয়ে চিনি পাব জানো চিনি না পায় হয় না নহয় সো অফারিং গুড থিংস টু আনডিজার্ভড পিপল জনে মূল্যটো বুজি না পায় হিয়তৰ আগত আপুনি বস্তুবোৰ থৈ দিছে ৰাইট জনে আপুনি নিজৰ কি ক্ৰাশৰ কথা কৈ আছে যে মোৰ ক্ৰাশটো আজি এ হৈ গল মোৰ ক্ৰাশ হে ক্ৰাশে কিন্তু আপোনাৰ হে না জানে আপোনাৰ নামে না জানে ৰাইট সো হেতুৱে হ'ব কাস্টিং pearls before swine offering good things to undeserving people who cannot appreciate the value apunar value to apunar crush e keta appreciate koribo par nai so tente apuni kyo iman besi pise pori ase correct answer option A hobo moving on to the next answer e di dilo acha next question to catnap asile catnap mane ki hoy brief sleep
সৰু টোপনি short period মানে power nap বুলি যে কয় power nap বা cat nap they means the same যে সৰু এটা টোপনি short timeৰ কাৰণে যদি আপুনি টোপনি লোৱা হয় moving on to the next question cat's paw গৰুৰ আগত তৰকাৰী বুজোৱা ঠিকে আছে কুৰকুৰেৰ এড আহি থাকে দীপিকা তুমি খাই খুব ভাল পোৱা চাগে কুৰকুৰে সেই কাৰণে কুৰকুৰে এড দি থাকে সো ক্যাটস প মানে কি হ'ব লাগে আনসাৰ ক্যাটস প again crusher যেটো কথা কৈ আছো আপোনাক ক্ৰাশ ঠিক আছে a person used আপুনি হয় ক্যাটস প যে আপোনাক just as a tool use kora hoise apunar use kora hoise by someone else by your crush right hetuke cat's paw boli koy cat's paw is a person used as a tool or dupe by another someone konoba okol apunar use koribole kaam koi ase hetuke ami ki boli ko cat's paw apuni ki hobo cat's paw hobo catch 22 mur mote apuni catch 22 so what do you think catch 22 is Catch 22. Yes. Paradox বুলি আমি যে কৈ থাকো paradox মানে winning or এটা perfect আমাৰ তাত way নাই you don't know which one to choose and both of them seems like contradictory etu system choose korile hetur against laga hoy aru etu system dhorile hetur against for example bahut simple eta example diu ita jeta apuni government job koribo tete to apuni dhuniya ke loan pai jay government bank ke apunak loan di die kintu private sakori jodi apuni koribole jay ba ji hokol manu ek private sakori kori ase hihote jodi bankor pare loan lobo jay হিহতক ব্যাংকে ইমান হুনকালে লোন নিদিয়ে হিহতে আপোনাক কয় ব্যাংকে আপোনাক কয় যে সিবিল স্কোর তো আপোনাক দেখক ইটা জিন্দগীত যদি আপুনি কেটাও লোন লোৱা নাই তেন্তে আপোনাৰ সিবিল স্কোর একোই নাই একোই সিবিল স্কোর নাই সো সিবিল স্কোর ক্রিয়েট কৰিবলৈ আপুনি লোন লব লাগিব লোন লব লাগিলে আপুনি সিবিল স্কোর থাকিব লাগিব ন এটু কি হৈ গৈছে এটা প্যারাডক্স হৈ গৈছে right so that is what we call catch 22 a situation one cannot do anything লোন লবা গৈছে ব্যাংকে কৈছে সিবিল স্কোর দি সিবিল স্কোর তো আপুনি লবা গৈছে হিহতে কৈছে নহয় প্ৰথমে লোন ল তেতিয়া হে তোৰ সিবিল স্কোর তো ইনক্রিজ হ'ব क्या किया जाए करेक्ट आंसर इज ऑप्शन बी कैच अ टार्टा एटु तो डायरेक्ट आंसर देखिए पाए আছে আপুনি कैच अ टार्टा माने হয় डील विथ समवन unexpectedly troublesome or powerful troublesome hobo pare powerful hobo pare both of them acha pritam dhuniya kotha eta tumi koi disa moi actually pahiyo golo inform koribole moi expect kori asilu je oha kali moi eta sunday class lom but unfortunately kiba eta kaam ahi gol he karone moi sunday class lobo nuarim so monday tuesday dui din di dia ami class to he koi dim end koi dim thik ase idioms and phrases ami end koi dim দুই দিন আৰু লাগিব তাৰ পিছত idioms and phrases end হৈ যাব ওকে সো catch a tartar মানে হয় deal with someone unexpectedly troublesome or powerful ঠিক আছে যেনে স্পাইডাৰম্যানত আপুনি দেখি পায় না এনেটো স্পাইডাৰম্যান হৰু হুৰা থিফ বিলাকত কি কয় ধুনিয়াকে মাৰি দিয়ে কিন্তু তাৰ পিছত আপুনি দেখি পায় যে কি এভেঞ্জাৰ্ছত কোন আছিলে এন্ড গেমত কোন আছিলে হেজন মানুহ পাহি গলো নহয় এন্ড গেমত ভিলেন কোন আছিলে থৰ নহয় এন্ড গেমত কোন আছিলে ভিলেন জনে গোটে এ কৰি ফেলে গোটে এন্ড কৰি দিলে হেই থৰ নহয় নহয় থানোস yes থানোস সো থানোস কি
এনে পাৱাৰফুল এনিমি আইৰন মেনক এটা জাগাতে উঠাই দিছে, থৰক এটা মুক্কাতে পেলাই দিছে, তাৰপিছত স্পাইডাৰমেনকো মাৰিছে, চবুকে মাৰিছে একেলগে, হয় নে নহয়? চ' থেনছ কি হৈ গ'ল, আনডিফিটেবল বা পাৱাৰফুল, ট্ৰাবলছাম, দুইটাই পাৱাৰফুলো হয় ট্ৰাবলছামো হয়, আপুনি ফেচ কৰিব লগা হৈছে। চ' এভেঞ্জাৰ্ছ কৰ্টাৰ টাৰ্টাৰ বুলি ক'ব পাৰো আমি, ৰাইট? Deal with someone or something that proves unexpectedly troublesome or powerful. To catch a dangerous person thinking they are harmless. Okay? So, আজিৰ কাৰণে ইখিনিতে আমি এণ্ড কৰিলো। যিসকল ষ্টুডেণ্টে লাইক কৰা নাই এবাৰ লাইক কৰি দিবা, মই আকৌ আপোনাক কৈ আছো, বিকজ আজি মই আপোনাক কোৱাই নাছিলো লাইক কৰিবলৈ। অহাকালি আগেন মই আপোনাক কৈ আছো যে ছানডে আমাৰ ক্লাছ নহয়, যিহেতু মই ভাবিছিলো ছানডে ক্লাছ ল'ব পাৰিম, বাট আনফৰ্চুনেটলি মই ল'ব নোৱাৰিম ছানডে ক্লাছ। বাট ঠিক আছে, মানডে টিউজডেত আমি শেষ কৰি দিম বাৰু, ঠিকে আছে? With this, we will be ending today's session. Thank you everyone. Like কৰি দিবা, share কৰি দিবা, subscribe কৰিবা। আৰু এটা কথা, অসম ফৰেষ্টৰ নোটিফিকেশ্যন ওলাই গৈছে 22 তাৰিখৰ পাৰে, কি আছে, ফৰ্ম ফিলিং। কনষ্টেবলৰ যেতিয়া ফৰ্ম ফিলিং হৈছিলে তেতিয়াও মই আপোনাক কৈছিলো প্লিজ ভৰাই দিব। এতিয়া অসম ফৰেষ্টৰ আহিছে, তেতিয়াও মই আপোনাক কৈ আছো প্লিজ ডু ফিল দ্য ফৰ্ম। এলিজিবল আপোনালোক হয়, ফৰেষ্টাৰ গ্ৰেড 1ৰ কাৰণে এলিজিবল হয়, গ্ৰেজুৱেশ্যন অকল লাগে তাৰে কাৰণে। কিন্তু আনফৰ্চুনেটলি ফিজিকেল এক্সাম দিব লাগিব। অসম পুলিচৰ কাৰণে বা আপুনি আৰ্মিৰ কাৰণে, BSFৰ কাৰণে, CISFৰ কাৰণে এপ্লাই কৰে, তেন্তে অফক'ৰ্ছ ফিজিকেল দিব লাগিব। এতিয়াৰ পৰাই প্ৰেক্টিচ কৰা ষ্টাৰ্ট কৰি দিয়ক। বাকী ইণ্টেলেকচুৱেল পাৰ্ট 50 মাৰ্কছৰ যিটো পেপাৰ থাকিব, সেইটো আপুনি অনলি কম্পিটিশ্যনৰ ওপৰত এৰি দিব পাৰে, বিকজ আমাৰ ক্লাছ অসম ফৰেষ্টৰ কাৰণে বহুত সোনকালে ষ্টাৰ্ট হ'বলৈ গৈ আছে। কিমান ক্লাছ হ'ব, কেনেধৰণে ক্লাছ হ'ব, কোনকেইটা টপিক আপুনি পাব, কোনকেইটা ছাবজেক্ট আপোনাৰ কভাৰ হ'ব, গোটেইখিনি আপুনি গম পাব ক'ত। এই নাম্বাৰটো যি দিয়া আছে, নাম্বাৰটোত আপুনি এবাৰ মেছেজ কৰি দিব বা কল কৰিব পাৰে। লগতে আপুনি যদি অসম ফৰেষ্টৰৰ পৰীক্ষা দিবলৈ গৈ আছে, সেইটো গ্ৰেড 3ৰে হওক, গ্ৰেড 4ৰে হওক, এটা কাম কৰক, আপুনি লিংক এটা দিয়া আছে ডিছক্ৰিপশ্যন বক্সত, গুগল লিংক এটা আছে, গুগল ফৰ্ম, সেই গুগল ফৰ্মটো ভৰি দিব, ঠিক আছে? উইথ দিছ উই উইল বি এণ্ডিং টুডেজ ছেশ্যন। থেংক ইউ so much and we will be meeting in the next class. Bye.